আপোনালোকে নিশ্চয় গম পাইছে বৰ্তমান খাজনা দিয়াটো অনলাইন কৰি দিছে যিহেতুকে ছেবাছেটোৰ এটা নতুন এটা জুলাই মাহৰ এক তাৰিখে যিটো হ'ল ই খাজনা এই খাজনাটো আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পে'মেণ্ট কৰিব গোটেইখিনি প্ৰচেছ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম প্ৰথমে আপোনালোকে কি কৰিব গুগলৰ চাৰ্চ বাৰত আহি পেলাই চাৰ্চ কৰিব চেভাছ এইটো ছাৰ্চ কৰি দিয়াৰ লগে লগে আপোনাৰ আগত এনেকুৱা এটা পেজ খোল খাই যাব ইয়াত আপুনি কি দেখা পাইছে এটা পপ আপ আহিছে ইয়াত আপোনালোকে দেখা পাব ন'টিছত দেখা পাইছে যে এটা এক জুলাই জুলাইৰ এক তাৰিখে এই খাজনাটো লঞ্চ কৰিছে তাৰপিছত আপোনালোকে পপাপটো কেঞ্চেল কৰিব আৰু লগ ইনৰ অপশ্যনত ক্লিক কৰি দিব লগ ইন অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ আগত লগ ইন পেজটো এনেকৈ খোল খাই যাব ইয়াত আপুনি যদি নিজে কৰি আছে তেতিয়াহ'লে আপোনালোকে চিটিজেন লগ ইনত ক্লিক করে পেলায় রেজিস্ট্রেশন করে তারপর আপুনি বাকি প্ৰচেছ কৰি লব আৰু যদি আপুনি আপনি সিএচসি ফালেরপা কোনোবাই কৰি আছে সিএচসি আইডি আছে সিএচি লগ ইনত যাব সিএচি কানেক্ট করি সিএচসি কানেক্ট করার পিছন আপনার সিএচসি আইডি পাছৱৰ্ডটো মাৰিব আৰু আপোনাৰ কেপচাৰটো তলত শ্ব' হৈ আছে ধুনীয়াকৈ কেপচাৰটো ফিল কৰিব কেপচাৰটো ফিল কৰাৰ পিছত আপুনি ইয়াত দেখা পাইছে চাইন ইনৰ এটা অপশ্যন আছে ঠিক আছে চাইন ইনৰ অপশ্যনত আপুনি ক্লিক কৰি দিব আৰু আপোনাৰ হোমপেজলৈ ডিৰেক্ট হৈ যাব ঠিক আছে ৰিডাইৰেক্ট কৰি দিব আপোনাৰ হোমপেজলৈ তাৰপিছত আপুনি দেখা পাইছে এনেকুৱা এটা হোমপেজ খোল খাই যাব ইয়াত আপুনি দেখা পাইছে ছাৰ্ভিচ বুলি এটা অপশ্যন আহি আছে ছাৰ্ভিচত আপুনি ক্লিক কৰি দিব যেতিয়া আপুনি ছাৰ্ভিচত ক্লিক কৰি দিব তেতিয়া আপোনাৰ গোটেই ছাৰ্ভিচখিনি ইয়াত শ্ব' হৈ যাব ঠিক আছে আপুনি ছেবাচেতো যিমানবিলাক কাম আছে আপুনি চিএচিৰ ফালৰ পৰাও আপুনি চি এচ চি কানেক্ট কৰি পেলাই আপুনি কৰিব পাৰে ঠিক আছে তাৰপিছত ইয়াত আপুনি চাৰ্চ বাৰত দেখা পাইছে চাৰ্চ বাৰত আপুনি ই খাজনা বুলি চাৰ্চ কৰিব আৰু ই খাজনাৰ অপশ্যনটো ইয়াত আপোনাৰ আগত শ্ব' হৈ যাব ঠিক আছে ইয়াত ই খাজনা আহি গ'ল তাৰপিছত আপুনি এপ্লাইৰ অপশ্যনটো দেখা পাইছে এপ্লাইত আপুনি ক্লিক কৰি দিব তাৰপিছত আপোনাৰ আগত এনেকুৱা এটা ফৰ্ম খোল খাই যাব ইয়াত আপুনি কি কৰিব লাগিব চিম্পলি যোনে ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে যোনে এপ্লাই কৰিব আহিছে ইয়াত পাট্টাদাৰ হ'লেও হ'ব নহ'লেও হ'ব ঠিক আছে ইয়াত আপুনি যোন এপ্লিকেণ্ট হয় এপ্লিকেণ্টৰ নামটো আপুনি ধুনীয়াকৈ ইয়াত ফিল কৰিব তাৰপিছত আপুনি কি কৰিব ইয়াত এপ্লিকেণ্টৰ যিটো মোবাইল নাম্বাৰ হয় সেই মোবাইল নম্বৰটো আপুনি ইয়াত ধুনীয়াকৈ ফিল কৰিব এপ্লিকেণ্টৰ মোবাইল নাম্বাৰ ফিল কৰাৰ পিছত আপুনি কি কৰিব এড্ৰেছ লাইন ওৱান আৰু এড্ৰেছ লাইন টুত আপোনালোকে ভেলিজ পোষ্টাভিজটো দি দিব ঠিক আছে এড্ৰেছ লাইন ওৱানত আপুনি কি কৰিব আপোনাৰ যিটো গাঁৱৰ নাম হয় গাঁৱৰ নামটো আপুনি ধুনীয়াকৈ ইয়াত দি দিব তাৰপিছত আপোনাৰ এড্ৰেছ লাইন টুত যিটো হয় এইটোত আপোনালোকে পোষ্টাভিজ যিটো হয় সেইটো দি দিব তাৰপিছত আপুনি এড্ৰেছ লাইন থ্ৰীত কি কৰিব আপোনাৰ নেয়াৰ বাই যিটো লোকেশ্যন আছে সেইটো আপুনি দি দিব ঠিক আছে নিয়ার বাই লোকে দিয়ার পিছত আপনি কি করব সাইডত দেখা পাইছে পিন আহি আছে ঠিক আছে ইয়াত আপনি কি করব আপনার যে পিনকোড হয় পিনকোডটা আপনি ধুনিয়া দি দিব পিন কোডটা দিয়ার পিছত তলত দেখা পাইছে প্রসিডর এটা অপশন শো হৈ আছে ঠিক আছে প্রসিডত আপনি ক্লিক করব পিছত আপনার আগত এটা পপ আপ আহিবো ইয়াত আপনি প্রসিড বুলি ক্লিক করব পিছত আপনার আগত এনে অপশন খোল খাই যাব আদার হোল্ডার কনচাৰ্ণ ইয়াত আপুনি কি কৰিব আহি হেয়াৰ বায়াৰ ক্লিক কৰিব আৰু আপোনাৰ যোন যোনে এপ্লাই কৰিব আহিছে তাৰ আধাৰ নাম্বাৰটোও দিব ঠিক আছে তাৰ আধাৰ নাম্বাৰটো দিয়াৰ পিছত আপুনি তলত দেখা হৈছে ভেফাই আধার ঠিক আছে আপনি আধার নাম্বারটা ধুয়াক ফিল করব ফিল করার পিছত আপনি ভেরিফাই আধারের যিটো অপশন আহি আছে সেই ভেরিফাই আধার অপশন আপনি ক্লিক করব ভেরিফাই আধার ক্লিক লগে আপনার আগত তেমন এটা পপ আপ যাব ইয়াত আপনার আধারত আধার নাম্বারত একটা ওটিপি পি যাব ঠিক আছে আধার কার্ডের ওটি আপুনি ইয়াত আপনি ইয়াদ ধুয়াকে ফিল করবেন তারপর ভেরিফাই তো আপনি ক্লিক লাগিব ভেরিফাই ক্লিক করার লগে আপনার আধার নাম্বারটা ভেরিফাই হয়ে যাব ঠিক আছে ভেৰিফাই হোৱাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডৰ যিটো ফটো আছে সেইটো আপোনাৰ এনেকৈ শ্ব' হৈ যাব আপোনাৰ নাম আপোনাৰ ডেট অফ বাৰ্থ শ্ব' হৈ যাব এপ্লিকেশ্যন টাইপত আপুনি নিউ ৰেজিষ্ট্ৰেশ্যন কৰি আপুনি নেক্সটত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ আগত এনেকুৱা এটা ড্ৰেছবৰ্ড খোল খাই যাব ইয়াত আপুনি দেখা পাইছে লেণ্ড ডিটেইলছ ইয়াত আপুনি প্ৰথমে কি কৰিব লাগিব আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব তাৰপিছত আপোনাৰ যিটো চাৰ্কল হয় চাৰ্কুল যিটো হয় আপোনাৰ চাৰ্কুলটো চিলেক্ট কৰাৰ পিছত আপোনাৰ যিটো চাৰ্কুলৰ আণ্ডাৰ যিমানকেইটা গাঁৱৰ নাম আছে গোটেইখিনি গাঁৱৰ নামটো আপোনাৰ শ্ব' হৈ যাব ঠিক আছে ইয়াৰ পৰা আপোনাৰ যিটো গাঁৱৰ নাম হয় সেইটো গাঁৱৰ নামটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব ঠিক আছে আপোনাৰ যিটো হয় সেইটো আপুনি ইয়াৰ পৰা ড্ৰপডাউনত দিয়া দিয়া আছে ঠিক আছে আপুনি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব চিলেক্ট কৰাৰ পিছত আপুনি তলত দেখা পাইছে পাট্তা টাইপ দুই ধৰণৰ পাট্টা হয় যিটো আপোনাৰ পাট্তা সেইটো আপুনি ইয়াত চিলেক্ট কৰি ল'ব ঠিক আছে মোৰ যিটো হয় মই চিলেক্ট কৰি ল'লোঁ তাৰপিছত আপোনাৰ পাট্টা নাম্বাৰ পাট্টা নাম্বাৰত ক্লিক কৰি আপোনাৰ পাট্টা নাম্বাৰ যিটো আছে ওপৰত ছাৰ্চ কৰা অপশ্যন আছে ইয়াৰ পৰা আপুনি পাট্টা নাম্বাৰটো লিখি দিব তাৰপিছত পাটাৰ নাম্বাৰটো আপুনি চিলেক্ট কৰাৰ পিছত আপুনি ছাইডত আহিব ইয়াত দেখা পাইছে চ'জ পাট্টা দাৰ নেম ঠিক আছে পাট্টাদাৰ এইটো যিটো পাট্টা নাম্বাৰ আপুনি দিছোঁ সেইটো পাট্টাত যিমানকেইটা মানুহৰ নাম আছে গোটেইখিনি এনেকৈ শ্ব' হৈ যাব ঠিক আছে চ' আপোনাৰ যিটো লাগে সেইটো আপুনি চিলেক্ট কৰিব তাৰপিছত আপোনাৰ পাট্টাদাৰৰ যিটো নাম লাগে সেইটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত আপুনি কি কৰিব এট লেণ্ড ডিটেইলছত আপুনি ক্লিক কৰিব তাৰপিছত আপুনি তলত আহিব লেণ্ড ডিটেইলছত আপুনি অহাৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব আৰু আপোনাৰ লেণ্ডৰ যিটো ডিটেইলছ হয় সেইটো ছে'ভ ছাকচেছফুলি ছেভ হৈ যাব তাৰপিছত আপোনাৰ আগত এপ্লিকেণ্ট ডিটেইলছটো এনেকৈ শ্ব' হৈ যাব ইয়াত আপুনি কি কৰিব লাগিব এপ্লিকেণ্টৰ নাম আৰু আপোনাৰ এপ্লিকেণ্টৰ দেউতাকৰ নাম এছামিছত লিখিব লাগিব যেতিয়া আপুনি এছামিছত ক্লিক কৰিব তেতিয়া আপোনাৰ এছামিছ কেইবোৰ্ডটো এনেকৈ শ্ব' হৈ যাব ঠিক তেনেকৈ আপুনি আপোনাৰ যিটো আছামিছত নাম লিখে বা যোনে এপ্লাই কৰি আছে তাৰ নামটো আপুনি আছামিছত ধুনীয়াকৈ লিখি দিব আৰু আপোনাৰ আচাম এপ্লিকেণ্টৰ দেউতাকৰ নামটো আপুনি আছামিছত ধুনীয়াকৈ লিখি দিব এছামিছত নামটো লিখাৰ পিছত আপুনি তলত আহিব আৰু নেক্সট অপশ্যনত যিটো আছে ইয়াত আপুনি কি কৰিব নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পিছত আপোনাৰ ডিটেইলছটো ছেভ হৈ যাব ছাকচেছফুলি ঠিক আছে তাৰপিছত আপুনি এনেকুৱা এটা পেজত আহি যাব ইয়াত আপোনাৰ কি কৰিব লাগিব ডকুমেণ্ট আপলোড কৰিব লাগিব আপুনি লাষ্ট যিটো খাজনা দিছিলে সেই খাজনা যিটো ৰচিদ আছে সেই ৰচিদটো আপুনি ইয়াত কি কৰিব পি ডি এফ আকাৰে আপলোড কৰি দিব ঠিক আছে তাৰপিছত আপুনি নেক্সটত ক্লিক কৰিব আৰু আপোনাৰ ডকুমেণ্টছটো ছেভ হৈ যাব ছাকচেছফুলি ঠিক আছে তাৰপিছত আপুনি পত অ'কে ক্লিক কৰিব অ'কে ক্লিক কৰাৰ পিছত আপুনি স্ক্ৰল ডাউন কৰি তলত আহিব আৰু আপুনি ইয়াত আই হেয়াৰ বাই ডিক্লেয়াৰত আপুনি ক্লিক কৰিব আৰু ফিনিছ যিটো অপশ্যন আছে ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰি দিব ঠিক আছে আপুনি ফিনিছত ক্লিক কৰাৰ লগে লগে আপোনাৰ নেক্সট পেজলৈ লৈ যাব ঠিক আছে ইয়াত আপোনাৰ কি কৰিব লাগিব পে'মেণ্ট কৰিব লাগিব ঠিক আছে আপোনাৰ নেক্সট পেজলৈ এনেকৈ লৈ আহিব ইয়াত আপুনি দেখা পাইছে ছাৰ্ভিছ চাৰ্জ আপোনাৰ ত্ৰিছ টকা ঠিক আছে আৰু আপুনি কেইটা কপি প্ৰিণ্ট কৰিছে আৰু কেইটা স্কেন কৰিছে এইটো আপোনাৰ নিজৰ ইচ্ছামতে দি দিব ঠিক আছে তাৰপিছত আপুনি মেক পে'মেণ্টত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ পে'মেণ্টৰ ডেছবৰ্ডটো এনেকৈ খোল খাই যাব ঠিক আছে ইয়াত আপুনি য়েছ ছাবমিটত ক্লিক কৰিব আৰু পে'মেণ্টৰ অপশ্যনটো এনেকৈ আহি যাব ঠিক আছে ইয়াৰ পৰা আপুনি বেংকটো চিলেক্ট কৰিব আৰু প্ৰচিডটো পে'মেণ্টত আপুনি ক্লিক কৰি দিব তাৰপিছত আপোনাৰ বেংক ডিটেইলছটো এনেকৈ শ্ব' হৈ যাব তাৰপিছতে ইয়াত আপুনি টাৰ্মছ এণ্ড কণ্ডিশ্যনটো চিলেক্ট কৰিব আৰু কনফাৰ্ম পে'মেণ্টত ক্লিক কৰি দিব ঠিক আছে তাৰপিছত আপোনাৰ আগত এনেকৈ অপশ্যন খোল খাই যাব ইয়াত আপুনি কিউ আৰ ক'ডটো চিলেক্ট কৰিব মই কিউ আৰ ক'ডেৰে পে'মেণ্ট কৰি আছোঁ আপোনাৰ যিটো পচন্দ হয় সেইটোৰে আপুনি পে'মেণ্ট কৰি ল'ব ঠিক আছে আপোনাৰ পে'মেণ্টটো হোৱাৰ পিছত আপোনাৰ আগত এনেকুৱা এটা আপোনাৰ পে'মেণ্টটো কনফাৰ্ম হোৱাৰ পিছত আপোনাৰ আগত এনেকুৱা অপশ্যন এটা খোল খাই যাব ইয়াত আপুনি দেখা পাইছে আপোনাৰ গোটেই ডিটেইলছটো এনেকৈ শ্ব' হৈ যাব ঠিক আছে তাৰপিছত আপুনি তলত দেখা পাইছে আপোনাৰ গেট এককনলেজমেণ্ট এইটো আপুনি কি কৰিব এইটো আপুনি প্ৰিণ্ট আউট কৰি আপুনি কাষ্টমাৰক দি দিব যদি আপুনি নিজে এপ্লাই কৰিছে তেতিয়া আপুনি এইটো প্ৰিণ্ট আউট আপুনি ৰাখি দিব ঠিক আছে আপোনাৰ আগত এনেকুৱা একনলেজমেণ্টটো আহি যাব ঠিক আছে এইটো আপোনাৰ একন'লেজমেণ্টটো আপুনি ৰাখি দিব আৰু যদি কাষ্টমাৰ হয়তো আপুনি প্ৰিণ্ট আউট কৰি দি দিব চ' আজিৰ এই ভিডিঅ'টোত এইখিনি আছিল যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাহত টকা পেলাই নাপাহৰিব আৰু যদি আপোনালোকে ফেচবুক পেজৰ পৰা চাই আছে তেতিয়াহ'লে আমাৰ পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব